ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল। অন্য মোট আজি ভিডিও এটা বনাবল লৈছো। ফার্স্ট অফ অল মো সকল মুসলমান মানুষ ঈদ মুবারক জানালো। বাইদা হয়ে মো আছো এখন স্কুলত, এজ ইউ ক্যান সি এখন এখন স্কুল হয়। আর মোর লগত আছে মোর বন্ধু অঞ্জন। হাই গাইস। আর আমি দুটা এফালে অহার কারণ হয়েছে, এফালে আহি আসিলো, তারপর আহি থাকতে আগতে আমি এখন স্কুলত পড়ছিলো, মানে অঞ্জনে পড়া নাছিলে, মই পড়ছিলো। স্কুলখন দেখিলো আর সোমাই যাও বলে ভাবিলো, তো তোমালোক স্কুলখন দেখাম। পুরোনা স্মৃতিয়ে উগিয়া বলে কয়া স্কুলখনত এবার মানে সোমাই বহুদিন আগতে, সরুতে মানে ক্লাস নাইনের বা টেনলকে পড়ছিলো, তারপর তেতিয়া পৰা আজিলৈকে অহা নাই। আর স্কুলখনত বহুত পরিবর্তন হল, ঘর এফালে নতুনকে ঘর বনালে, তারপর এফালে রং চং করে নতুন করে ধরেছে। আর অঞ্জন কিন্তু ইয়াত পড়া নাছিলে, অঞ্জন আমার গাঁৱৰ ইফালে এখন হাই স্কুল আছে, তাত পড়ছিলে। স্কুলখনের বিষয়ে অল্প দেখাম তোমালোক। সো আরম্ভ কর নাকি? আরম্ভ কর। তো বন্ধু অকল স্কুলখনের নাম হয়েছে বৰডুবি জনজাতি হাই স্কুল, তোমালে দেখিছা সাগে। আর মানে ইয়ারপরে মেট্রিক পাস করেছিলো, তেতিয়া স্কুলখন মানে সব বেলেগ আছিল, কিন্তু এতিয়া আজি মই এবছর মানের পিছত আহি পেলাই ইয়াত চাইছো সব পরিবর্তন হয়েছে। তোমার মেট্রিক শিক্ষকতা মানে আমার মেট্রিক দিতে বছর কিমান আছিল? 2015 নাকি? 15 বা এতিয়া 18, মানে তিন বছর যথেষ্ট পরিবর্তন হয়েছে। এই তোমালে চা, এইখিনিত আসলে একটা হেৰি, এইখানে পুখুরী এটা আছিল, পুখুরী এটা আছিল, পুখুরীটো নাই। তারপর ইফালে আমি এনেকে গৈছিলো, এখানে আমি ইয়াত খেলো আগতে, তারপর এইফালে এই ঘর ডাঙর ঘরটো, এই গোটেই ঘরটো ইয়াত নাছিলে, গোটেই ডাঙর ঘরটো বনালে। তারপর স্কুলখনের এটা কথা ভাল লাগে, ইয়ার চারিওফালে বিল এখন আছে, গছ-গছনি কিমান ধুনীয়া ন, মানে এটা তোমার গরমতো গরমের কোনো অনুভব নহয়, মানে বতাহ মারি থাকে। ইফালে তোমালোক দেখাম, ইফালে বহুত ভাল লাগে, নদী নহয় বিল, বিল বৰডুবি বুলি কয়। আর ইফালে কেবিউটো আছে, আর ইফালে গোটেই স্কুলখন মানে বৰডুবি, এই ডুবিটোয়ে মানে ধরে রাখিছে। সো বতাহটো অভিয়াসলি মারি থাকি, মানে কবলে গেলে এখন মানে একটা দ্বীপর মাজত স্কুলখন মানে আছে, মানে আছে বলে দ্বীপর মাজত আছে ন, স্টার্ট করা বা বলে মানে গোটেইখন বিলে ন, বিলে এইফালৰ পৰা মানে এইফালে একেবাৰে ৰাস্তাটো লাগে, আকৌ পানী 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 লাগে কিন্তু। অঁ, তোমালোকক ইফালেও দেখাম, তো আহা ইফালে দেখাম। অঞ্জনে ইমান চিনি নাপায় বাৰু দেই, অঞ্জনে চিনি নাপায় ইমান, মই আগতে আগতে পাওঁ এই ৰুমত, আমি আগতে ক্লাছ টেনত এই ৰুমতে ক্লাছ কৰিছিলে আমাক। ফ্ৰেণ্ডছ, সবতচে ভাল লাগে মোৰ এই পাৰ্টটো, তোমালোকক দেখাইছোঁ, এফালে আহি এইফালে তোমাৰ এই বিলখন আছে বৰডুবি বুলি কয়, তারপর আমার এফালে বারান্দাখন আছে, এইফালে পানি ট্যাঙ্কিটো আছে, আর এফালে তোমালোকে ভিউটো দেখি যায় কিমান ভাল লাগে, ইয়াত চারিওফালে বিলখনে মানে বিলখনে আবরি আছে। দূরখন নিকেতন ন? অঁ, এখন নিকেতন এখন আছে। বন্ধুসকল, তোমালোকে যে পানী ট্যাঙ্কিটো দেখিছা, এই পানী ট্যাঙ্কিটো, এই পানী ট্যাঙ্কিটো আমি পঢ়াৰো মানে কেইবাবছৰ আগৰ পৰাই আছিলে। আৰু মই এতিয়া এটা বস্তু লক্ষ্য কৰিলোঁ, মই আমি তেতিয়া থাকোঁতে এই দুটা আছে, কিন্তু এই বস্তুটো নাছিলে, পানী টেপটো নাছিলে, আজিও এইটো বস্তু নাই। আৰু মানে ভাল লাগিছে দেখি পেলাই, মানে কি মনত পৰিছে ন, এইটো মানে তেতিয়াও নাই, এতিয়া এতিয়ালৈকে লগোৱাই নাই আজিলৈকে। মানে শুনা, স্কুল এম স্কুল হাই স্কুল মানে তেতিয়া এইবোৰ থাকেই ন, এইবিলাক কাণ্ড হৈ থাকে আৰু, এতিয়া আমিও কৰিছিলোঁ, অঁ মানে কৰিছিলোঁ, চবতে নাম চাম চবতে থাকিব। বাইদেউ, আমি আহিছিলোঁ কেনি শুনা, আমি আহিছিলোঁ সোৱণশিৰিলে, সোৱণশিৰিলে ৰাতিপুৱা মই অঞ্জনক ফোন কৰিলোঁ, বোলো দুইটা দিয়ে ওলাই যাওঁ, মানে এতিয়া কি অসমত বানপানী হয় এতিয়া, তাৰপৰা নদীবিলাক মানে কি বৰষুণ দি পেলাই যেতিয়া বানপানী হয় দেখি কিবা এটা ভাল লাগে, ভিউটো কিবা এটা ভাল লাগে। চ' অঞ্জনে মই তালৈ যাম বুলি আহিছিলোঁ, তাৰপৰা কলেজ স্কুলখনলৈ, একচুৱেলি চৰি কলেজ বুলি ক'লোঁ, এয়া কলেজত পঢ়ি থকা নাই, কলেজ বুলি আহিছে, মানে স্কুলখনলৈ দেখিলোঁ, মনত পৰিলে, সোমালোঁ, ভাল লাগিছে, তোমালোককো দেখাইছোঁ। চ' বন্ধুসকল, আজি ঈদৰ বন্ধৰ কাৰণে মানে স্কুলত কোনোৱে নাই, চব
কোনো নাই মানে এটা মানুহ এটাও নাই কোনো চ' আমাৰ এটা অলপ ভয়ো লাগিছে থাকিবলৈ আৰু ভয় লগা কাৰণটো কি জানা এইখিনিত অসমতো কি চলি আছে তোমালোকে জানাই নিৰুৎপল আৰু অভিজিতৰ কাহিনীটো অঁ কাৰ্বি আংলঙৰ এই কাহিনীটো তোমালোকে চবেই জানা এইটো গোটেই অসমতে ক'বলগীয়া কথা নাই আৰু মানে ক'বলগীয়া কথা অ' বাইদেউ আমাৰ সেইটো সেই ঘটনাটোৰ প্ৰভাৱত প্ৰভাৱ বুলি যে পৰে বুলি যে কয় সেই ঘটনাৰ প্ৰভাৱত আমাৰ এইটো হৈছে সোপাধৰা ওলোৱাৰ মানে ঘটনা এটা হৈছে অঞ্জনে জানে অঞ্জনৰ ঘৰৰ ওচৰৰ ল'ৰা চ' অঞ্জন কোৱাচোন কি হৈছে এই মানে আমাৰ কি হয় মানে মই আসাম পুলিচৰ যে ইণ্টাৰভিউ কাৰণে মোৰ দৌৰোঁ আমি সদায় সদায় সন্ধিয়া দৌৰোঁ মানে তাৰপৰা মই আৰু মোৰ লগৰ কেইটামান তাৰপৰা এইফালে আমাৰ বিগ চাইডে মাথাউৰি আছে যে মাথাউৰিত দৌৰোঁ তাৰপাছত দৌৰোঁ সেইদিনাখনি মই যোৱা নাছিলোঁ মোৰ কিবা বেমাৰ গাটো ভাল নাছিলে তাৰপৰা কি হ'ল গোটেইখিনি গ'লোঁ মই সেইদিনাখনি সিহঁতখিনি গ'ল মানে মই নাই যোৱা তাৰ মোৰ গম গমো নাপাওঁ তাৰপৰা সিহঁত গ'ল তাৰপাছত সিহঁত আহি আছিলে দৌৰি পিনে ৰিটাৰ্ণ হৈ আছিলে দৌৰিটো আহিছিলে সিহঁতৰ মানে এই এটাই কি কৰিলে কলা স্পৰ্টিং এটা মূৰত এনেকৈ চুলি নিচিনাকৈ বান্ধি ল'লে মানে হা চুলি নিচিনাকৈ বান্ধি ল'লে তাৰপাছত কোনোবা মানুহে দেখিলে আৰু মানে চকা মকা সন্ধিয়া যে সন্ধিয়া সময়ত চকা মকা কোনো ইমান দেখা নাই মানে তাৰপাছত ভাবিছে চাগে সেই সোপা ধৰা সেইখিনি কাহিনী হৈ আছে চাগে সোপা ধৰা বুলি ভাবি ল'লে পূৰা ভাইৰেল হৈ আছে পূৰা খেদিবলৈ লাগি গ'ল সেইকেইটা বেচাকেইটা দৌৰাই দৌৰা কাম কৰিছে খেদাই খেদা কাম কৰিছে সেইটো গমেই নাপায় নাপায় গম নাপায় সিহঁতক তাৰপাছত তাৰপৰা লাষ্টত তাৰপৰা এই দোকানীখন থাক খবৰ দিলে তাৰপৰা দোকানীখন তাৰপৰা এইফালৰ পৰা একদম জাঠি জাঠি লৈ গৈছে আৰু সোপা ধৰা মাৰিব আৰু তাৰপৰা ইহঁতকেইটাকে কৈ সুধিছেগৈ দেই ঐ বোলে সোপা ধৰা ওলাইছে নহয় বল মাৰোগৈ বোলে তাৰপৰা কৈছে বোলে তাৰ বোলে তাৰপৰা খুলিলে বোলে ক'ত ওলাইছে বোলে এনেকুৱা খেদি আছে সিহঁতকে সুধিছে মানে পাঁচপিনৰ পৰা খেদি আহিছে ইহঁত আগে আগে আহিছে আগপিনৰ পৰা গৈ ইহঁতে পাইছেগৈ মানে সিহঁতক সুধিছেগৈ মানে তাৰপৰা কৈছে মানে তাৰপৰা কৈছে বোলে খাকী পেণ্ট পিন্ধি আহিছে তাৰপৰা কৈছে বোলে তাৰপৰা দাদা এটা আছে কি দেখাইছে বোলে ই বোলে খাকী পেণ্ট পিন্ধি আছে এইটোৱে বোলে সোপা তাৰপৰা ক'লে কাহিনীটো এনেকৈ দৌৰিব গৈছিলোঁ তাৰপৰা এই মানে চিনি পাই যে দোকানীখিনিয়ে তাৰপৰা কৈ আমাৰ গাঁৱৰ ল'ৰাখিনি মানে এনেকুৱা এনেকুৱা হয় আৰু মানে একো কৰিব নালাগে গাঁৱৰ ল'ৰা তোমাক দৌৰিবৰ কাৰণে গৈছে এতিয়া এতিয়া একো নাই কিন্তু এতিয়া ধুনীয়াকৈ এতিয়া কালিও মই দৌৰিছোঁ পৰহিও দৌৰিছোঁ একো নাই ন' প্ৰব্লেম এতিয়া ধুনীয়া মানে পূৰা এতিয়া মানে ঠাণ্ডা হ'ল কিন্তু এইটোৱে আৰু কাহিনীটো মানে কি তোমাৰ মানে আদাক দেখি উঠিল কাৰ কেতিয়াবে বোলে মোকো খাই এনেকুৱা কাহিনী মানে এতিয়া মেইন কথাটো সি হ'ল কি সেই দুৰ্ঘটনাৰ প্ৰভাৱত আমাৰ ইয়াতো তেনেকুৱা ঘটনা এটা হৈ গৈছে সেইদিনাখনি যদি তাক ধৰা চিনি নাপালেহেঁতেন সিহঁতৰ অৱস্থা কি হ'লহেঁতেন ভাবিব নোৱাৰে ঘটনাৰ প্ৰভাৱতে মানে বিশেষকৈ ফেচবুকে কৰিছে অঁ এইটো ময়ো চলাম মই বেয়া বুলি কোৱা নাই ফেচবুকত ভাইৰেল হৈ গ'ল আৰু বিশেষকৈ এই ল'ৰাটো যোনটোৱে এইবিলাক উলিয়াইছিলে প্ৰথম মানে সেই ঘটনাটোক লৈ সেই দুটা মানুহ হত্যা হ'ল একো নিৰ্দোষী ল'ৰা দুটা আৰু আমাৰ ইয়াতো তেনেকুৱা তোমালোকৰ এইবিলাকতো চাগে তেনেকুৱা ঘটনা হৈ আছে তোমাৰ আমাৰ এতিয়া সেই দুটা ঘটনাই দমাই আছে তো য'ত ত'ত কিন্তু যি টি ঘটনা তেনেকুৱা হৈ আছে আমাৰ ইয়াত সেই তেনেকৈ দুটা ঘটনা হ'ল কি হয় তোমাৰ যদি কিবা সন্দেহো হয় মানে ডাইৰেক্ট প্ৰশাসনক জনাব লাগে ন মানে পাব্লিকে কোনো ধৰণৰ একশ্যন ল'ব নালাগে এতিয়া অঞ্জনে কৈ আছে মানুহটো নাই বোলো সোপাধৰা চোপাধৰা আছে নেকি অঞ্জনে কৈ আছে তাকে কি সঁচাকৈ ভয় লগাৰ নিচিনা হৈছে ভয় লাগে এতিয়া আমি দুটা প্লেন কৰি আছিলোঁ এইফালে যাবলৈ কিন্তু নাৰায়ণপুৰ যোৱাৰ প্লেন কৰি আছিলোঁ কিন্তু এতিয়া যাবলৈ ভয় লাগিছে আৰু ঘৰ যাবলৈ ভয় লাগিছে মানে ঘৰৰ পৰা এলাউ কৰা নাই সেইটো নাজানোৱেই ঘৰৰ পৰা যে এলাউ কৰিব আশাই কম মানে কেলে এইকেইদিন ঘৰৰ পৰা বাহিৰলৈ আহিবলৈ দিয়া নাই কলেজ গৈছোঁ ঘৰলৈ আহিছোঁ কলেজ গৈছোঁ মানে কৈছোঁ ন দোকানলৈ গ'লেও সুধি যাব লাগিব মানে ক'ত যাওঁ দোকান যাব লাগিব মানে চব প্ৰত্যেকটো কথা মানে মাহঁতক ইনফৰ্মেশ্যন দি যাব লাগিব আৰু মানে পাৰ্মিশ্যন লৈহে যাব লাগিব মানে কি আৰু ঘৰবিলাকৰ চিন্তা এটা থাকে ন আমি ল'ৰা ছোৱালী আৰু সেইটো কাৰণে মানে কেনিও যাবও পৰা নাই আমি নাৰায়ণপুৰ যোৱাৰ প্লেন এটা কৰি আছিলোঁ তালৈ হয়তো যাবও পাৰোঁ গ'লে এনেও ভিডিঅ' চেনেলত আপলোড কৰিমে চাবাই বন্ধুসকল এইটো আমাৰ কম্পিউটাৰ ৰুম আছিলে ইয়াৰ ভিতৰত কম্পিউটাৰ আছে এতিয়া আছে নে নাজানো কম্পিউটাৰৰ পৰা এটা কথা মনত পৰিলে হাইস্কুলৰ পৰি থাকোঁতে আমাৰ কম্পিউটাৰ ছাৰ যিজন আছিলে বহুত তামোল খাইছিল আমি ছাৰক তামোল তিনিআলি বা কিনি আনি দিছিলোঁ আৰু ঘৰৰ পৰাও আনি দিছিলোঁ বা তামোল খুব খায় ছাৰে বাইদেউ আমি এতিয়া যলৈ আহিছিলোঁ তলৈ যাওঁ অঞ্জন আৰু মই সোৱণশিৰি নদীলৈ আহিছিলোঁ চ' আমি এতিয়া তালৈ যাওঁ বুলি ভাবিছোঁ তাৰ ৰেকৰ্ডটো চাওঁগৈ পানী কেনেকুৱা কি হৈছে অঁ মানে এতিয়া এইটো সময়ত মানে তাৰ মানে ভিউটোৱে বেলেগ বহুত ধুনীয়া লাগে দেখি ভাল লাগে চাৰিওফালেও পানীয়ে উপচি থাকে তাৰপৰা আমি এতিয়া তালৈ যাম বুলি ভাবিছোঁ এতিয়া আমি তালৈ যাওঁ চ' তোমালোকক তাত ভিউটো দেখাম আৰু ইয়াত আহি ভাল লাগিলে জানা মানে পুৰণা কথাবোৰ চব মনত পৰি গ'ল বা তেতিয়া মানে ক্লাছ এইট নাইনত কেনেকুৱা আছিলোঁ তাৰ কথাবোৰ অলপ মনত পৰি গ'ল মানে কিবা এটা ভাল লাগিলে আৰু আমি এতিয়া তালৈ যাওঁ তোমালোকক তাৰ চব ভিউবোৰ দেখাম Thank you.
তো বন্ধুসকল, আমি এতিয়া আছো সোৱণশিৰি নৈ কিনাৰত। ইয়াত তোমালোকে দেখিছা ভিউ, তেওঁ সোৱণশিৰি নৈ হয়। আৰু তোমালোকক ইয়াৰ কিছুমান ভিডিঅ' শ্বুট কৰি থৈছোঁ, তোমালোকক সেয়া দেখাম, তাৰপৰা তোমালোকে চাবা আৰু কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাবা। ভিডিঅ'টো ইমানতে শেষ কৰিম বুলি ভাবিছোঁ। আৰু বতৰো বেয়া কৰি আহিছোঁ, আমিও যাওঁ ইয়াৰ পৰা। বৰষুণ দিবই, বৰষুণ পেলালেই, তোমাল তোমাল পেলাইছে। চ' আমি এতিয়া ঘৰলৈ যাম বুলি ভাবিছোঁ আৰু ভিডিঅ'টো কেতিয়া শেষ কৰোঁ। গতিকে ভিডিঅ'টো ভাল পালে যদি আৰু লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। চ' গাইজ, চি ইউ ইন দ্য নেক্সট ওৱান, বাই।